এই ঠাণ্ডাৰ দিনকেইটাত আপোনালোকৰ স্কিনখন যদি খুব বেছিকৈ ড্ৰাই হৈ গৈছে স্কিনখনত যদি ক'লা দাগ পৰিবলৈ ধৰিছে বা স্কিনখনত যদি চানবান হৈ গৈছে বা স্কিনখনত পিগমেণ্টেশ্যনৰ দাগ বেছিকৈ হৈছে তেতিয়াহ'লে বেচনৰ লগত আপোনালোকে এই বস্তুকেইটা মিলাই যদি লগায় তেতিয়াহ'লে আপোনালোকৰ খুব সোনকালে স্কিনখন গ্লয়িং হ'ব বগা হ'ব উজ্জ্বল হ'ব আৰু আপোনালোকৰ স্কিনখনত সতেজতা থাকিব ঠাণ্ডাৰ দিন মানে হ'ল শুকানৰ দিন এই ঠাণ্ডাৰ দিনত আমাৰ স্কিনখন খুব বেছিকৈ ডাল হৈ যায় ড্ৰাই হৈ যায় আমাৰ স্কীণখনৰ ৰিংকুল আহিবলৈ ধৰে আমাৰ স্কিনখন কোচ খাই খাই যায় বলি ৰেখা আহে আমাৰ স্কীণখনৰ সতেজতা নাইকিয়া হয় উজ্জ্বলতা নাইকিয়া হয় আমাৰ স্কিনখনৰ গ্ল'ও নাইকিয়া হয় আৰু অনেক ধৰণৰ সমস্যা দেখা দিয়ে সেইকাৰণে আজি মই আপোনালোকলৈ এটা বেচনৰ ফেচপেক লৈ আহিছোঁ বেচনৰ লগত মাত্ৰ তিনিটা বস্তু মাত্ৰ তিনিটা বস্তু আপোনালোকে বেচনৰ লগত মিক্স কৰি ফেচপেকটো বনাই মুখত যদি লগায় তেতিয়াহ'লে আপোনালোকৰ স্কিনখন পোন্ধৰৰ পৰা বিছ মিনিটৰ ভিতৰতে খুব ধুনীয়া উজ্জ্বল দেখিব গ্লয়িং দেখিব স্কীনখন বগা দেখিব স্কিনখন সতেজ দেখিব আৰু এই বেচনৰ ফেচপেকটোৱে আপোনালোকৰ স্কিনত ঠাণ্ডা দিনত হোৱা বহুতো সমস্যা দূৰ কৰাত সহায় কৰিব হাই ফ্ৰেণ্ডছ আপোনালোক সকলোকে অসমীয়া হাউচাইব চেনেলৰ নতুন এটা ভিডিঅ'লৈ স্বাগতম জনালোঁ আশা ৰাখিছোঁ আপোনালোক সকলো ভালে আছে আজি মই আপোনালোকক খুব বঢ়িয়া এটা ফেচ পেক বনাই দেখুৱাম আৰু এই ফেচ পেকটোত থাকিব দুটা ষ্টেপ দুইটা ষ্টেপ আপোনালোকে ফ'ল' কৰি আপোনালোকৰ স্কীনখন উজ্জ্বল কৰিব পাৰিব বগা কৰিব পাৰিব গ্লয়িং কৰিব পাৰিব সতেজ কৰিব পাৰিব তে ব'লক জানো এই দুটা ষ্টেপ কেনেধৰণে কৰিব লাগে তাৰ আগতে আপোনালোকলৈ এটা ৰিকুৱেষ্ট আছিলে আপোনালোকে যদি মোৰ এই ভিডিঅ'টো ভাল পায় তেতিয়াহ'লে মোৰ ভিডিঅ'টোত আপোনালোকে এটা লাইক কৰি দিব আৰু আপোনালোকে এতিয়ালৈকে যদি মোৰ অসমীয়া হাউচ ৱাইফ চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱাই নাই তেতিয়াহ'লে সোনকালে ছাবস্ক্ৰাইব কৰি ল'ব ছাবস্ক্ৰাইব কৰিবলৈ হ'লে ছাবস্ক্ৰাইব বটনটো টিপি ওচৰতে থকা বেলটো টিপিবলৈ নাপাহৰিব বেলটো টিপি দিলেহে মোৰ আহিবলগীয়া সকলোবোৰ ভিডিঅ' আপোনালোকলৈ ন'টিফিকেশ্যন যাব আৰু আপোনালোকে বঢ়িয়াকৈ ভিডিঅ'সমূহ চাই থাকিবলৈ পাব আহক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ এতিয়া আপোনালোকে দেখিছে এয়া কমলা বাকলি লৈছোঁ এই কমলাৰ বাকলিয়ে এতিয়া তৈয়াৰ কৰিম অৰেঞ্জ এচেঞ্চিয়েল অইল এতিয়া মই এই ফেচপেকটোৰ ফাৰ্ষ্ট ষ্টেপটোৰ কাৰণে লৈছোঁ এয়া কমলাৰ বাকলি কমলাৰ বাকলিটো মই এতিয়া খুব ধুনীয়াকৈ চাফা কৰি ল'ম চাফা কৰিব লাগিব এয়া কমলাৰ বাকলিটোৰ ভিতৰফালে যিটো বগা বগা অংশ থাকে সেই বগা অংশটো মই এখন চুৰীয়ে চাফা কৰি ল'ম এয়া মই এনেদৰে চুচি পেলাই বগা অংশটো এৰুৱাই দিছোঁ এৰুৱাই দিয়াৰ পাছত এইটো ব্যৱহাৰ কৰিবলৈ হ'ব কমলাৰ বাকলি বেছি নালাগে এতিয়া মই এডোখৰ কমলা বাকলি এয়া টুকুৰা টুকুৰকৈ কাটি লৈছোঁ অকণমান হ'লেই হ'ব ফাৰ্ষ্ট ষ্টেপটোৰ কাৰণেহে লাগিব সেইকাৰণে মই কমকৈ লৈছোঁ এতিয়া এডাল খুন্দনা বাৰী লৈ এইখিনি মই খুন্দি ল'ম কমলাৰ বাকলি আমাক লাগিব খুব অকণমান বেছি নালাগে যিখিনি নালাগে মই আঁতৰাই ল'লোঁ আৰু যিখিনি লাগিব এয়া মই খুব মিহিকৈ খুন্দি লৈছোঁ বেছি মিহি নকৰিলেও হ'ব আধা খুন্দা হ'লেই হৈ যাব এতিয়া মই এটা বাতিত খুন্দা কমলাৰ বাকলিখিনি লৈ লৈছোঁ আৰু এয়া দেখিছে ৰেডি হৈ গ'ল খুন্দি পেলাই কমলা বাকলিখিনি এতিয়া ইয়াতে মিক্স কৰিব লাগিব এইটো নাৰিকল তেল নাৰিকল তেল মিক্স কৰিম এতিয়া মই ডেৰ চামুচমান নাৰিকল তেল ইয়াতে দি ল'ম আপোনালোকেও এনেদৰে ডেৰ চামুচমান নাৰিকল তেল দি কমলা বাকলিখিনি তিয়াই ল'ব নাৰিকল তেলটো অকণমান কম হোৱা যেন লাগিছে সেইকাৰণে মই আৰু আধা চামুচমান নাৰিকল তেল দি দিলোঁ নাৰিকল তেল দি দিয়াৰ পাছত এইটো এতিয়া দুঘণ্টাৰ কাৰণে মই ৰ'দত থৈ দিম দুঘণ্টাৰ পাছতহে এইটো ব্যৱহাৰ কৰিব পাৰিম দুঘণ্টাৰ পাছত এইটো কেনেধৰণে ব্যৱহাৰ কৰিব লাগে মই আপোনালোকক দেখুৱাই আছোঁ এতিয়া মই এই ফেচপেকটোৰ ফাৰ্ষ্ট ষ্টেপটো ষ্টাৰ্ট কৰিম ফাৰ্ষ্ট ষ্টেপটোত মই আপোনালোকক দেখুৱালোঁ এতিয়া অৰেঞ্জ এচেঞ্চিয়েল অইলটো আমি কেনেকৈ ঘৰতে বনাব পাৰোঁ যিটো বজাৰত বহুত বেছি দাম হয় সেইটো আমি নেচাৰেলি ঘৰতে বনাই ল'ব পাৰোঁ নেচাৰেলি যদি আপোনালোকে ঘৰতে বনাই লগায় তেতিয়াহ'লে বেছি আপোনালোকে ভাল পাব কাৰণ তাত একো কেমিকেল মিহলোৱা হৈ নাথাকে এতিয়া এইটো মই দুঘণ্টা ৰ'দত থলোঁ দুঘণ্টা ৰ'দত থোৱাৰ পাছতহে মই এইটো ব্যৱহাৰ কৰিবলৈ আনিছোঁ আপোনালোকেও দুঘণ্টা ৰ'দত থ'ব ৰ'দত থোৱাৰ পাছতহে এইটো ব্যৱহাৰ কৰিব পাৰিব এতিয়া এইটো তৈয়াৰ হৈ গ'ল আমাৰ অৰেঞ্জ এচেঞ্চিয়েল অইল আৰু এইটো এতিয়া মুখত লগাই পেলাই তিনি মিনিট ধুনীয়াকৈ মাছাজ কৰিব লাগিব এতিয়া মই যিটো তেল দিছিলোঁ সেই তেলটো অকণমান হাতত সানি সানি মই মুখত লগাই ল'ম আপোনালোকেও এইদৰে সেইটো দুঘণ্টা ৰ'দত থ'ব ৰ'দত থোৱাৰ পাছত আপোনালোকে আনিব আনি যিখিনি আমি কমলাৰ বাকলি গুড়া কৰি দিছিলোঁ অকণমান এনেকৈ মোহাৰি মোহাৰি দিব মোহাৰি দিলে আপোনালোকে দেখা পাব যে তাৰ পৰা যিটো তেল ওলাইছে তেলটো সম্পূৰ্ণ অৰেঞ্জ কালাৰ হৈ গৈছে আৰু সেইটোৱেই হ'ল আমাৰ ঘৰতে বনোৱা এচেঞ্চিয়েল অইল এতিয়া মই এইখিনি মুখতে লগাই লগাই দিম এতিয়া লগাই লোৱাৰ পাছত দুই মিনিট মাছাজ কৰিব লাগিব এই ফেচ পেকটো লগোৱাৰ আগত আপোনালোকে এই ষ্টেপটো কৰি ল'ব লাগিব ৰতে বনোৱা এচেঞ্চিয়েল অইলেৰে দুইৰ পৰা তিনি মিনিট মাছাজ কৰিব লাগিব স্কিনখন খুব ধুনীয়াকৈ চাৰ্কল মচনত এচেঞ্চিয়েল অইলবোৰৰ দাম বহুত বেছি হয় এই অৰেঞ্জ এচেঞ্চিয়েল অইলটো যদি আপোনালোকে বজাৰত কিনিবলৈ যায় এহেজাৰ দুহেজাৰ পাঁচ হেজাৰলৈকে ইয়াত দাম গতিকে আপোনালোকে যদি ঘৰতে এনেকৈ নেচাৰেলি বনাই লগায় তেতিয়াহ'লে আপোনালোকে ৰিজাল্টটো বেছি পাব আৰু কেমিকেলযুক্ত বস্তুৰ পৰা আপোনালোকে হাত সাৰি থাকিব পাৰিব এতিয়া মই দুই মিনিট মুখখন মাছাজ কৰি ল'লোঁ দুই মিনিট মাছাজ কৰাৰ পাছত এই ভিজা টাৱেলখনেৰে মুখখন মচি ল'ম আপোনালোকেও তেতিয়া এই মাছাজটো কৰিব মাছাজ কৰাৰ পাছত এখন ভিজা টাৱেল ল'ব কোমল টাৱেল ল'ব এই টাৱেলখনেৰে মুখখন মচি ল'ব ফেচপেকটো লগোৱাৰ আগত এনেদৰে যদি এচেঞ্চিয়েল অইলেৰে মুখখন মাছাজ কৰি লোৱা হয় তেতিয়াহ'লে আপোনালোকৰ স্কিনখন ঠাণ্ডাৰ দিনত খুব ধুনীয়া গ্ল' আহিব সতেজ হৈ থাকিব স্কিনখনত যদি কিবা ডাৰ্ক স্পট পিগমেণ্টেশ্যন ছানবাৰ্ণ হৈ আছে সেই সমস্যাসমূহ দূৰ হোৱাত সহায় কৰিব মুখখন মচি ল'লোঁ মুখখন মচি লোৱাৰ পাছত মোৰ স্কিনখন চুই পেলাই ভাল লাগি গৈছে কাৰণ খুব মিহি লাগিছে কোমল লাগিছে আৰু স্কিনখন দেখিছেনে এবাৰ অকণমান মাছাজ কৰোঁতে মুখখনৰ উজ্জ্বলতাটো আহিয়ে গৈছে ইয়াৰ পাছত এতিয়া মই ছেকেণ্ড ষ্টেপটো কৰিম ছেকেণ্ড ষ্টেপত এটা ফেচপেক লগাম ফেচপেকটো মই বেচনেৰে বনাম বেচনৰ লগত কি কি বস্তু মিক্স কৰি বনাওঁ চাওঁ বোলো এই ফেচপেকটোৰ কাৰণে আমাক লাগিব বেচন সেইকাৰণে মই এতিয়া ল'ম এচামুচৰ জোখাৰে বেচন এয়া এতিয়া আমাক বেচনৰ লগত লাগিব হালধি হালধিটো যদি কস্তৰি হালধি হয় বেছি ভাল হ'ব কাৰণ কস্তৰি হালধিটো আমাৰ স্কিনৰ কাৰণেহে খাবৰ কাৰণে নহয় সেইকাৰণে আমাৰ স্কিনত এই কস্তৰি হালধিটোৱে বেছি ৰিজাল্ট দিয়ে এতিয়া মই ল'ম কস্তৰি হালধি অকণমান এই কস্তৰি হালধিটো মই এচামুচৰ চাৰিভাগৰ এভাগহে ল'ম এইকণ এয়া দেখিছেনে এচামুচৰ চাৰিভাগৰ এভাগমান লৈছোঁ মই আপোনালোকে যদি কস্তৰি হালধি লয় সিমানটো জোখতে ল'ব যদি আপোনালোকৰ ঘৰত কস্তৰি হালধি নাই তেতিয়াহ'লে আপোনালোকে ঘৰৰ কিটচেনৰ হালধিটো ল'ব পাৰে কিটচেনৰ হালধি ল'লে আপোনালোকে দুটা আঙুলিৰ টিপাত যিমানকণ আহে সিমানকণহে ব্যৱহাৰ কৰিব এতিয়া মই হালধিটো আৰু বেচনটো দুইটা বস্তু মিক্স কৰি লৈছোঁ মিক্স হৈ গ'ল ইয়াৰ লগত এতিয়া মিক্স কৰিব লাগিব কেঁচা গাখীৰ মই লৈছোঁ কেঁচা গাখীৰ আপোনালোকেও কেঁচা গাখীৰ ল'ব গৰু মোৱা গাখীৰ নল'ব এচামুচ ডেৰ চামুচৰ জোখাৰে মই এতিয়া কেঁচা গাখীৰ লৈ লৈছোঁ লোৱাৰ পাছত গোটেইকেইটা বস্তু মিক্স কৰিছোঁ এতিয়া বহুত ঠাণ্ডা দিন এই ঠাণ্ডা দিনত স্কিনৰ উজ্জ্বলতা নাইকিয়া হয় স্কিনখন ড্ৰাই হৈ থাকে সেইকাৰণে মই ইয়াৰ লগত মিক্স কৰিম মৌ মৌ আমাৰ স্কিনখনৰ উজ্জ্বলতা আনিব স্কিনখন সতেজ কৰি ৰাখিব স্কিনখনৰ ড্ৰাইনেছ দূৰ কৰাত সহায় কৰিব মৌ ল'ম মই আধা চামুচ ইয়াৰ লগতে এতিয়া এয়া মৌ লৈ ল'লোঁ আধা চামুচ গোটেইকেইটা বস্তু আকৌ এবাৰ মিক্স কৰি ল'ম হৈ গ'ল মিক্স আৰু তৈয়াৰ হৈ গ'ল এটা বেচনৰ বঢ়িয়া ফেচ পেক এতিয়া এই ফেচ পেকটো আপোনালোকে মুখত খুব ধুনীয়াকৈ লগাই ল'ব লাগিব এতিয়া মোৰ ফেচপেকটো লগোৱা হৈ গ'ল ফেচপেকটো লগাই লোৱাৰ পাছত আপোনালোকে পোন্ধৰ বিছ মিনিট ৰাখিব লাগিব পোন্ধৰ বিছ মিনিটৰ পাছত দেখিব অকণমান শুকাইছে তেতিয়া আপোনালোকে কি কৰিব ঠাণ্ডা পানী অলপ লগাই লগাই দিব লগাই দিয়াৰ পাছত যেতিয়া কোমলিব কোমলাৰ পাছত লাহে লাহে আপোনালোকে আপাৰ ডাইৰেকশ্যনত মাছাজ কৰিব মাছাজ কৰি ফেচপেকটো ধুই পেলাব ধুই পেলোৱাৰ পাছত আপোনালোকে নিজৰ নিজৰ যিটো মইশ্বৰাইজাৰ সেই মইশ্বৰাইজাৰ লগাব তাৰ পাছত আপোনালোকে ছানস্ক্ৰীণো লগাব ছানস্ক্ৰীণ নলগালে কি হ'ব আমাৰ ক'লা ডাৰ্ক স্পট আহিব স্কীণত ছানবাৰ্ণ হ'ব পিগমেণ্টেশ্যন হ'ব সেইকাৰণে আপোনালোকে সেই সমস্যাটো নহ'বৰ কাৰণে ছানস্ক্ৰীণ লগাবলৈ নাপাহৰিব আজিৰ এই বেচনৰ ফেচপেকটো ইমানেই আছিলে আপোনালোকে নিশ্চয় এই ফেচ পেকটো ভাল পাইছে যদি ভাল পাইছে তেতিয়াহ'লে মোৰ অসমীয়া হাউচ্ৰাইব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব নতুন এটা ভিডিঅ'ৰ সৈতে নতুন এটা টিপছৰ সৈতে আপোনালোকৰ মাজলৈ মই আকৌ আহিম তেতিয়ালৈকে নমস্কাৰ আজিলৈ আহোঁ